ভগবান শ্রীনারায়ণৰ আদেশত আমি ইয়াত মিলিত হৈছো। কাৰ্য আৰু দায়িত্ব হ'ল সৃষ্টি। সেই আদেশ লৈ পৃথিৱীত মানৱ দানৱ পশু কীট পতংগ গছ লতা তৰু তৃণ আদি চাৰিবিধ জীৱৰ সৃষ্টি কৰা হৈছে। প্ৰভু বিষ্ণুৰ পালিত আৰু আৰ্থিক কৰি জীৱন কাল অতিবাহিত কৰিছে। মাত্ৰ সামান্য সময় পালেই মানৱ দানৱহঁতে পৃথিৱী কপোৱা হুংকাৰ তুলি নিজকে প্ৰধান বুলি দেখুৱাব খোজে। নহয়নে বাৰু ৰুদ্ৰদেৱ? কথা সৃষ্টিকৰ আপোনাৰ দায়িত্ব আৰু আচৰণে আমাকো চমকিত কৰি তুলিছে। পৃথিৱীৰ প্ৰতিটো প্ৰাণীৰ অন্তৰতে বোধ হয় সমানে জ্ঞান দান কৰা নহ'ল নেকি? ইয়াৰ উত্তৰ মুনিৰাজেই দিব। নারায়ণ নারায়ণ প্রভু, হে ভোলানাথ, পিতৃদেবে উপযুক্ত স্থানতে উপযুক্ত পদার্থ প্রদান করেছে। মানব দানবর হৃদয়ত ইয়ার দরে সকল জীবর অন্তরতে প্রাণর মম সমতারণ হয়েছে। জ্ঞান পদার্থ সকলকে সমান হয়েছে, কিন্তু মানব দানৱক পিতামহে এটি বিশেষ বস্তু প্ৰদান কৰিছে, জ্ঞান পদ। সেয়ে হৈছে বিজয়। সুন্দৰ, অতি সুন্দৰ তোমাৰ এই বৰ্ণনা। তেন্তে মোৰ অনুমান সঁচা, কিন্তু আমি এই মহাকালৰ ভাৰখিনি পাই শান্তি হলে পোৱা নাই। পৃথিৱীৰ প্ৰাণীসমূহৰ মাজত বিবেকবান হৈ মানৱ দানৱে অতি জঘন্য কাম কৰিবলৈ সংকোচ কৰা নাই। ন্যায় অন্যায় পাপ পুণ্য ধৰ্ম অধৰ্ম আদি বিচাৰ বৰ্জন কৰি পৃথিৱীত যি অসম্ভৱৰ সৃষ্টি কৰিছে ইয়াৰ বিচাৰ কোনে কৰিব? এনেতে অনন্ত হত্যা কপিবলৈ বসুন্ধৰা, কি হ'ল তোমাৰ? কিয় আজি এনেদৰে প্ৰৱেশ কৰিলা? প্ৰভু সন্ত জামী পিতা, হে বোলাদাস আৰু হে দেৱৰ কিনাৰ সকলোৱে শুনা মোৰ কথা। পশুপতি নাম মোৰ, নিৰমী কৰিছো অসহ্য যন্ত্ৰণা। দুষ্ট দৈত্য ৰজা হবে কৰি উৎপাত সংহাৰিছে নানা ৰূপে পৃথিৱীৰ এই সাধু সন্ত লোক। দয়া ধৰ্ম কৰা নাই কাৰো ওপৰত। নৰ কোন, পক্ষী কোন, নাই নাই কোনো চিন। সকলোবোৰ দৈত্যবোৰে কাঢ়ি লৈ গ'ল। পশুত্বই ভাঙি নিলে মোৰ তিনিটি খুৰা। মাত্ৰ মাত্ৰ এটি খুৰালৈ আৰু কিমান দিন ৰং? ইয়াৰ এটা উপায় দিয়ক, নহ'লে নহ'লে সৃষ্টিৰ ঘাটলৈ যাব। প্ৰকৃতিৰূপী ধৰিত্ৰী, তোমাৰ কথা শুনি বুজিছোঁ তোমাৰ যন্ত্ৰণা, কিন্তু ইয়াৰ সমাধান দিব
ভগবান বিষ্ণু হে প্রভু দিয়ক তেনে সমাধান ইয়ার নিশ্চয় তেন্তে শুনা সকলোৱে মোৰ কথা দশমতীৰ বিননি শুনি মই নিজেই ভাৰ সংসাৰৰ সেতু অচিৰেই জন্মলম ধৰাৰ বুকু আৰু লক্ষ্মী তুমিও কৰাগৈ পৃথিৱীত জনম সফল মথুৰাৰ সেই যাদৱ কুলত যাব পাৰো প্ৰজ্বলন প্ৰণয় গ্ৰহে প্ৰণয়ৰ সৃষ্টি নিৰ্বাচিত কৰিবই লাগিব আৰু ৰাধা যাৰ নন্দ যশোদা হৈব শুনি পৰিলৈ স্বৰ্গৰ দেৱগৰ হব গোপ বালক দেৱপুৰী হবে পদ্মফুৰে গোপী হবগৈ অনন্তই অগ্ৰজৰূপে ৰোহিণীৰ গৰ্ভত বলৰাম নামেৰে জন্মগ্ৰহণ কৰিব নন্দৰ ঘৰত যোগময় স্থিতি ৰব আৰু সৰ্ব কাৰ্য সম্পাদনৰ বাবে মই নিজে দৈৱতীৰ গৰ্ভত কৃষ্ণৰূপে জন্মগ্ৰহণ কৰিম দেৱৰ্ষী নাৰদে সকলো ঠাইতে সকলো কামতে উপস্থিত থাকিব সন্তই ক্ষমা পাব পূৰ্ণ হ'ব বাখৰা তোমাৰ এতিয়া যোৱা যোৱা বকুমতী তুমি নিজ ভৱনে যোৱা যোৱা বকুমতী ধন্য হল সৃষ্টির বিধান সুন্দরর চির দেখিয়ে বিদায় হে মানিছো যাও হে প্রভু যাও হে ভোলানাথ যাও হে পিতাম আর দেবর কিনার বিদায় হে মাগিল বিদায় বিদায় জ্ঞানীর্ভবতি ভারত অদ্ভুতার্ণম অধর্মস্য তদাত্মানম সৃজম্যহম পরিত্রাণায় সাধুরং বিনাশায় সদু ধর্ম সংস্থাপনায় সম্ভবা